নমস্কাৰ বন্ধুসকল, মই ধনমণি আপোনালোক এডুকেশ্যন ফৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। আজি আমি অলপমান মেথছৰ কথা আলোচনা কৰিম আৰু ইয়াতে বিশেষকৈ মই বহুত বেছি কুৱেশ্যন লোৱা নাই। ইয়াতে মই 6টা কুৱেশ্যন লৈছোঁ আৰু 6টা কুৱেশ্যন এইকাৰণে লৈছোঁ যাতে ভিডিঅ'টো বহুত বেছি দীঘলীয়া নহয় আৰু গোটেইকেইটা চিম্প্লিফিকেশ্যনৰ কুৱেশ্যন। গতিকে এইটো আগন্তুক যিটো অসম পুলিচ পৰীক্ষা আছে SI এক্সাম তাৰে কাৰণে বহুত ইম্পৰ্টেণ্ট। গতিকে আহক আমি প্ৰথমতে এটা হোমৱৰ্ক চাই লওঁ। এইটো হোমৱৰ্ক দিছিলোঁ, ইয়াৰে শুদ্ধ উত্তৰটো হৈছে মোহিনী। কাৰণ কিয় সকলোতে পাব যে মোহিনী ইজ টলাৰ দেন নিতা আৰু চৰিতা। তাৰমানে মোহিনীয়ে নিতাতকৈ আৰু চৰিতাতকৈ কি হৈছে ডাঙৰ, আৰু চৰিতা আৰু মালিনী কি হৈছে সমান মানে ওখ। আৰু কৈছে কি যে মোহিনী ইজ শ্বৰ্টাৰ দেন হেমা। তাৰমানে হেমা হাইয়েষ্ট ওখ হ'ব আৰু মোহিনী কি হ'ব ছেকেণ্ড ওখ হ'ব। গতিকে এইটো ইয়াৰে শুদ্ধ উত্তৰ আছিল। তাৰপিছত ইয়াত আমি প্ৰথমতে এইটো কুৱেশ্যন চাওঁ। এই কুৱেশ্যনটোত মানে কি কৰিম, কেনেকৈ আমি কুৱেশ্যনবিলাক চবকেইটা কুৱেশ্যনে ট্ৰিকি টাইপৰ, কেনেকৈ কুৱেশ্যনবিলাক আমি সহজতে মানে কি কৰি ল'ব পাৰোঁ, যে সহজ কৰি ল'ব পাৰোঁ, সেইটো আমি দেখুওৱা ইয়াতে মেইন উদ্দেশ্য মোৰ সেইটোৱে। চিম্প্লিফিকেশ্যন কুৱেশ্যন লোৱা মানে কিমান আমি সহজতে কামটো কৰিব পাৰোঁ। যেনেকৈ এইটো আমি এইটো কেনেকৈ লিখিব পাৰোঁ, 173 ডিভাইডটো আমি মাল্টিপ্লাই কৰি এইটো কি হ'ব তলত নামি আহিব পূৰণ 1 বা এইটো তলত নামি আহিব পূৰণ 11। এই 14টো আমি ডাইৰেক্ট কাটাকাটি নকৰি কি কৰিম 7 আৰু 2 হিচাপে ভাঙি ল'ম। এতিয়া চাওক এই 7এৰে এইটো কিমান বাৰ যাব 139 বাৰ যাব। ঠিক আছে, তাত আমি এই 5টো আৰু এই 2টো আমি পূৰণ কৰি আমি কিমান পাম, আমি 10 পাম। ঠিক আছে, তলত আমি 10 পাই গ'লোঁ আৰু ওপৰত আমি এই দুটা আমি কি কৰিম মাল্টিপ্লাই কৰিম। এই দুটা যদি আমি মাল্টিপ্লাই কৰোঁ 11ৰ মাল্টিপ্লাই কৰা একদম সহজ, বা আপুনি এনেকৈও কৰিব পাৰে যদি যোনে নাজানে। এনেকৈ আমি ভাঙিলেও কৰিব পাৰোঁ আৰু এইখিনি কৰিলে আমি কিমান পাম 1529। ঠিক আছে, আমি ওপৰত কিমান পালোঁ 1529। ইয়াতে 10 থকাৰ কাৰণে ইয়াতে কি আহিব দশমিক আহিব। গতিকে আমাৰ ফাইনেল এনচাৰটো কিমান হ'ব 152.9। গতিকে আমি অতি সহজে কি কৰি ল'ব পাৰোঁ, আমি কুৱেশ্যনবিলাক আমি নিজে মানে বনাই ল'ব পাৰোঁ। যিমান সহজ কৰি ল'ব পাৰোঁ সিমানে আমাৰ কি হ'ব সময় ৰাহি হ'ব আৰু শুদ্ধ উত্তৰ লোৱা সম্ভাৱনা থাকিব। ঠিক আছে, আমি নেক্সট কুৱেশ্যনটো চাওঁ। নেক্সট কুৱেশ্যনটো হৈছে এইটো কুৱেশ্যন দেখিলে বহুতে কি কৰি দিব এৰি দিব, কিন্তু একোৱেই নাই কুৱেশ্যনটোত। আমি এইটো পাৰ্ট হিচাপে কৰিম। কেনেকৈ কৰিম আমি চাওক। প্ৰথমতে আমি এইটো পাৰ্ট কৰিম, তাৰপিছত আমি এইটো পাৰ্ট কৰিম, আমি লাষ্টত এইটো পাৰ্ট কৰিম। ঠিক আছে, এইটো চাওক পাৰ্চেণ্টেজ। সদায় আপোনালোকে পাৰ্চেণ্টেজৰ যেতিয়া চিম্বল পাৰ্ট দেখা পাব তেতিয়া আমি মন কৰিব কি তলত আমাৰ মানে কি 100 আছে বুলিয়ে। ঠিক আছে, ঠিক এনেকৈ ইয়াতে আমাৰ কি পাৰ্চেণ্টেজ আমি দেখা পালোঁ, লগালগ মই এই দুটা শূন্য কাটি দিলোঁ। ইয়াতে আমি কিমান থাকি গ'ল 48 of 25। 48 of 25 মানে কি 48 পূৰণ 25। তাৰমানে আমি এইটো কেনেকৈ কৰিব পাৰোঁ যে ডাইৰেক্ট 48ক 4ৰে হৰণ কৰিব পাৰোঁ, কিমান হ'ব 12 হ'ব আৰু লাষ্টত মই দুটা শূন্য যোগ কৰি দিম। তাৰমানে আমি কিমান পালোঁ প্ৰথম পাৰ্টটোত 12 1200। ঠিক আছে, মাইনাছ। তাৰপিছত আমি কি হ'ব এই ছেকেণ্ড পাৰ্টটো কৰিম। ছেকেণ্ড পাৰ্টটো হৈছে কিমান আমাৰ এইটো ভাঙি আমি কিমান লিখিব পাৰোঁ 14 লিখিব পাৰোঁ। ঠিক আছে, 14 লিখিলে আমাৰ এইটো কিমান 14 এইটো মানে কি স্কুৱেৰ। আমি তাৰপিছত কি কৰিব পাৰিম, এই 14টোক ভাঙি কিনে কি লিখিব পাৰিম 7 into 2 লিখিব পাৰিম। ঠিক আছে, আৰু এই এটা 7এৰে এই 3টা 7 আছে ওপৰত, আমি এটা 7 কাটি গ'লোঁ, তাৰমানে এটা কেইটা 7 থাকি গ'ল 2টা 7 থাকি গ'ল। ঠিক আছে, আৰু 2 দিয়ে ইয়াক মই কিমান বাৰ কাটি দিম 4 বাৰ কাটি দিম। তাৰমানে আমাৰ ওপৰত কিমান থাকি গ'ল, আমাৰ ওপৰত থাকি গ'ল 7 into 7 into 2 into 4। ঠিক আছে, তাৰমানে 49 into 4 আৰু এইখিনি কৰিলে আমি কিমান পাম 49 into যদি আমি 4 কৰোঁ 196 পাম। তাৰমানে আমি ছেকেণ্ডতে আমি কিমান হ'ব 196। ঠিক আছে, আমি লাষ্ট পাৰ্টত চাওঁ। লাষ্ট পাৰ্টতো ঠিক এনেকৈ আমি এইটো কি আছে পাৰ্চেণ্টেজ মানে আছে, পাৰ্চেণ্টেজ থকাৰ কাৰণে আমি তলত কি হ'ব আমাৰ এইটো 100 হ'ব। ঠিক আছে, এতিয়া চাওক এইটো শূন্য আৰু এইটো শূন্য আমি কি কৰোঁ কেঞ্চেল কৰিলোঁ। 3ৰে ইয়াক কিমান বাৰ যাব 5 বাৰ যাব। 8 5 গুণ কিমান হ'ব আমাৰ 8 5 গুণ 40 হ'ব। ইয়াৰে শূন্য আৰু এইটো শূন্য কাটিলোঁ, আমি কিমান থাকিল 4 থাকিল। তাৰমানে আমি এইটো কিমান পালোঁ ফাইনেলি 1200 মাইনাছ এই দুটা আমাৰ কি যোগ হৈ কিমান হ'ব 200 আৰু ফাইনেলি আমি কিমান পাম 1000 পাম। ঠিক আছে, 1000টো ইয়াৰে শুদ্ধ উত্তৰ হ'ব। ঠিক এনেকৈ নেক্সট কুৱেশ্যনটো হৈছে এইটো আপোনাৰ মনে মানে মুখৰ ভিতৰতে কৰিব পাৰি। কেনেকৈ কৰিব পাৰি চাওক। এইখিনি মানে কিমান, এইখিনি আমাৰ 18ৰ স্কুৱেৰ। 18টো যদি আমি ইফালে যাব আমাৰ কিমান হ'ব 18টো যদি ইফালে যায় আমাৰ কিমান হ'ব 240 হ'ব। ঠিক আছে,
18টো ইফালে গ'লে 240 হ'ব ইফালে কিমান থাকিল 60% অফ x ঠিক আছে আৰু সদায় এটা কথা মনত ৰাখিব অংকৰ ক্ষেত্ৰত আমি কি থাকো যদি ইকুৱেল চিন থাকে এনেকৈ যদি ইকুৱেল চিন থাকে ইয়াতে এটা সংখ্যা থাকে ইয়াতে এটা সংখ্যা থাকে সাপোজ আৰু যদি এনেকুৱাকৈ থাকে তলত এটা সংখ্যা থাকে তলত এটা সংখ্যা থাকে হা এনেকুৱাকৈ থাকিলে আমি সদায় এই ওপৰৰে আমি ওপৰক কাটিব পাৰিম আৰু সেই তলৰে আমি কি হয় তলক কাটিব পাৰিম যদি কাটা কাটি যায় আমি কেতিয়াও কি কৰিব নোৱাৰো এই ইয়াৰে তলক আৰু ইয়াৰে ওপৰত ডাইৰেক্ট এনেকৈ কাটিব নোৱাৰো হা এইটো কথা সদায় মনত ৰাখিব সদায় ওপৰৰে আমাক কি যায় ওপৰৰ কি হয় কেনসেল কৰিব পৰা যায় ঠিক এনেকৈ চাওক এইটো কিমান হ'ব 0 0 কাটি গ'ল আৰু এইটো কিমান থাকিব 6 ৰে ইয়াক কিমান বাৰ যাব 6 4 গুণ 24 ঠিক আছে 6 4 গুণ 24 আৰু ইয়াতে চাওক পাৰ্চেন্টেজ এটা আছিল তাৰ মানে তলত কি আছিল 100 আছিল আৰু এই 100 টো ইফালে যাই কিনে কি হ'ব মাল্টিপ্লাই হ'ব তাৰ মানে x মানে আমি কিমান পালো 400 পালো ঠিক আছে এই কোৱেশ্চনটো এনসাৰ হ'ব 400 নেক্সট হৈছে এইটো কোৱেশ্চনো আমি মনৰ ভিতৰতে কৰিব পাৰিম যিমান কোৱেশ্চন আপোনালোকে মনৰ ভিতৰতে কৰিব সিমানে আপোনালোকৰ কি হ'ব মেথছত আপোনালোকৰ যিটো মানে স্পীড মেথছৰ যিটো স্পীড আৰু সেই স্পীডটো কি হ'ব বাঢ়ি যাব মনৰ ভিতৰতে মেক্সিমাম কোৱেশ্চন কৰিব লাগে মোৰ মতে চাওক ইয়াতে কি দিয়া আছে 80% অফ এইখিনি আমি যদি কৰি লওঁ কি হ'ব একেবাৰতে 60 ন 15 পূৰণ 6 60 হ'ব আৰু দশমিক থকা কাৰণে মাজত দশমিক আহিব তাৰমানে আল্টিমেটলি কিমান থাকিল 6 হয়নে 6 প্লাছ x এতিয়া কি হ'ব ইকুৱেল 24 এতিয়া চাওক এই 80টো তাৰমানে কি এইডাল মানে পাৰ্চেন্টেজ আছিল মানে কি তলত 100 আছিল বাৰে বাৰে মই দেখুৱাই নাথাকো বাৰু এটো কাটা কাটি গ'ল এই 8 ৰে ইয়াক কিমান বাৰ যাব 8 3 গুণ 24 তাত এই 10 টো আমাৰ ইফালে কি হ'ব মাল্টিপ্লাই হ'ব তাৰমানে আমি ইফালে কিমান থাকিল 6 প্লাছ x আৰু ইফালে কিমান হ'ব 30 তাৰমানে x মানে কিমান হ'ব 30 মাইনাছ 6 তাৰমানে এইটো এনসাৰ কিমান হ'ব 24 যিবিলাকে কোৱেশ্চন বিলাক 30 ছেকেণ্ডৰ ভিতৰত কৰিব পাৰি আছে ইহঁতৰ মানে প্ৰিপাৰেচনটো ভালে চলি আছে আপোনালোকে ভিডিওটো পোষ্ট কৰি কি হ'ব নিজে ট্ৰাই কৰি ল'ব এবাৰ নেক্সট কোৱেশ্চনটো হৈছে এই কোৱেশ্চনটোত কি কৰিব বহুতে কি দেখিব যে বহুতে এইখিনি এই পাৰ্টটো দেখিয়ে কি কৰিব পৰীক্ষাত এৰি দিব বাকি এইটো পাৰ্ট নাচায়ে ঠিক আছে কিন্তু ইমান এৰি দিব লগা কোৱেশ্চনো নহয় এইটো একদম সহজ চাওক আপোনালোকে ভালকে মন কৰিলে দেখা পাব যে এইটোৰে ইয়াক কিমান বাৰ যায় 4 বাৰ যায় ঠিক আছে 21.5 into 4 কৰিলে আমি কিমান পাম 86 পাম ঠিক আছে 4 বাৰ গ'ল তাৰমানে এইখিনি আমাৰ কিমান থাকিল 4 স্কয়াৰ থাকিল ঠিক আছে এইটো কিমানৰ স্কয়াৰ 3 স্কয়াৰ 3 into কিমান 2 কিমান হ'ব 6 হ'ব 6 ৰে ইয়াক কিমান বাৰ যাব 6 বাৰ যাব তাৰমানে কোৱেশ্চনটোত একোই নাছিল ঠিক আছে 4 4 গুণ 16 প্লাস 6 6 গুণ 37 তাৰমানে আমাৰ কিমান হ'ব 52 হ'ব গতিকে কোৱেশ্চনবিলাক দেখাত ভয় লগা হ'লেও ইমান বেছি টানো নহয় গতিকে আপোনালোকক দেখাত মানে অলপমান ভয় কৰা টাইপৰ দিব পাৰে কিন্তু একো বেছি টান নহয় নেক্সট কোৱেশ্চনটো চাওঁ নেক্সট কোৱেশ্চনটো হৈছে এইটো কোৱেশ্চন আপোনালোকে ক্যালকুলেট কৰি বহুত সময় মানে নষ্ট কৰি পেলাব কিন্তু এই কোৱেশ্চনটো আমি অতি কম সময় মানে সহজতে আমি কৰিব পাৰো কেনে কৰিব পাৰো মই এইটো ডাইৰেক্ট এনেকৈ লিখিব পাৰো 14% of 30 minus 14% of 365 minus 36 তাৰপিছত এইখিনি আমি কৰিলে আমি কিমান হ'ব এইটো হ'ব আমাৰ এইটো যদি মই 7 কৰি দিওঁ এইটো ভাগ কৰি দিওঁ 7 আৰু 2 যদি কৰি দিওঁ এই 2 টো মই যদি ইফালে ইয়াক পূৰণ কৰি দিওঁ কি হ'ব -7% of এই 2 টো ইয়াক পূৰণ কৰিলে আমাৰ কিমান হ'ব 730 হ'ব -36 আৰু আমি যদি কি কৰো 730 পূৰণ 7 কৰো আমি এইখিনি যদি আমি কৰো কিমান পাম 7 গুণ 21 7 গ'ল 2 49 51 ঠিক আছে 51 আৰু তলত পাৰ্চেন্ট আছিল তলত পাৰ্চেন্ট থাকাৰ কাৰণে সাপোজ এইটো এনেকৈ আছিল 100 আছিল তো এটা শূন্য কাটা কাটি গ'ল মানে 10 আছিল তলত তাৰ মানে -51.1 minus 36 তাৰমানে আনসাৰটো আমি কিমান পাম 87.1 minus 87.1 এটা কথাটো হল এইখিনি মই কেনেকৈ পালো বহুতে এতিয়ালৈকে ভাবিছে মই এইখিনি বস্তু কেনেকৈ পালো এইখিনি বস্তু মই এনেকৈ পালো মই দেখাই দি আছো চাওক আমি এটো কি লিখিব পাৰো 22% of 365 minus এটো চাওক আমি এনেকৈ লিখিব পাৰো 36% of 365 তাৰমানে এইটো যদি মই ভাঙি মানে কেনেকৈ কৈছো 465 টো যদি মই এনেকৈ লিখো
365 আৰু 100 এনেকৈ লিখিব পাৰোঁ সেইটোৱে লিখি আছোঁ যে -36% অফ 100 ঠিক আছে এতিয়া আমি কি কৰিব পাৰোঁ 22 এইটো কি কৰিব পাৰোঁ 22 মাইনাছ 36 যেহেতুকে এইটো চাওক এইটো 365 আছে এইটো 365 আছে হয়নে এনেকৈ লিখিব পাৰোঁ অফ 365 মাইনাছ আৰু এইখিনি 36% অফ 100 মানে কি 36 হে হ'ব ঠিক আছে আৰু তাৰ পিছত আমি কিমান পাম এইখিনি কৰিলে কিমান পাম আমি -14% অফ 365 মাইনাছ 36 তাৰমানে আমি এইখিনিয়ে পালোঁ হয়নে তাৰপিছত আপোনালোকে গম পাইছে কি কৰিছোঁ মই 14টো মই কি কৰিছোঁ দুই ভাগ কৰি দিছোঁ আৰু এইটো মই 7 কে ৰাখিছোঁ আৰু এইটো 2 দিয়ে মই এইখিনি কি কৰিছোঁ পূৰণ কৰি দিছোঁ পূৰণ কৰাৰ ফলত এইখিনি মই পাইছোঁ আৰু 7টোক মই এইখিনি বস্তু জাষ্ট কেলকুলেশ্যন কৰিছোঁ মই কিমান কেলকুলেশ্যন কৰিছোঁ 7% অফ 730 হয়নে তাৰপিছত এইটো পাৰ্চেণ্ট মানে 100 শূন্য কাটি কৰিছোঁ আৰু 7ৰে মই আপোনালোকক দেখালোঁ এইখিনি মই কৰিলোঁ আৰু পাছত মই কি পালোঁ 51.1 ঠিক আছে গতিকে কুৱেশ্যনবিলাক বহুত বেছি নিজে মানে কেলকুলেশ্যন কৰি যেনে আমি 22ক এইটো কেলকুলেশ্যন কৰিম 36ক এইটো কেলকুলেশ্যন কৰিম ইমানবিলাক কৰাতকৈ আমি যদি অলপমান ভাঙি চিঙি লিখি দিওঁ আমি কুৱেশ্যনটো সহজ হৈ পৰে আমি যেনেকৈ ইয়াতে কি কৰিলোঁ এনেকৈ আমি ভাঙি লিখিলোঁ তাৰমানে এইটো বস্তুক মই এনেকৈ ভাঙি লিখিব পাৰোঁ 365 আৰু 100 তাৰমানে কি 465 হ'ব আৰু ইয়াতে কি হ'ব 36 ইয়াতেও আমাৰ কি হ'ব 36% গতিকে এইখিনি বস্তু ওলালে আমি কি হ'ব এইখিনি বস্তু ওলালে আমি এইখিনি বস্তু ওলোৱা একে কথাই হ'ব ঠিক আছে তাৰপিছত আমি কি কৰিলোঁ আমি 22% মাইনাছ 36 কৰিলোঁ তাৰমানে কিয় কৰিছোঁ কাৰণ কিয় ইয়াৰে 35 আছিল ইয়াতেও 35 আছিল আৰু ইয়াতেও কি আছিল 35 আছিল 365 আছিল 365 আছিল গতিকে 365 তুমি এনেকৈ ৰাখি এই দুটা বস্তু কি কৰিলোঁ আমি ইয়াতে মাইনাছ কৰিলোঁ ঠিক আছে গতিকে আমি কুৱেশ্যনবিলাক আমি এনেকৈ সহজ কৰি ল'ব পাৰোঁ গতিকে এই 6টা কুৱেশ্যন আছে যদি আপোনালোকে চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু যদি আপোনালোকে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব গতিকে আৰু যদি কিবা বুজি পোৱা নাই তলত কমেণ্ট কৰিব ঠিক আছে ধন্যবাদ